দেশের মাটিত ভরি থলে দিনেশে। কোনোবাই সতিয়ালে ফুল, কোনোবাই খোয়ালে মিঠাই। এই মরম দেখি আবেগত বিহ্বল হয়ে উঠিল দিনেশ। সেমেকা চকুলোরে কলে দেশবাসীক ধন্যবাদ, মই বড় সৌভাগ্যশালী। পেৰিছত যুঁজ দি স্বদেশত ভৰি থোৱাৰ পিছতে আবেগৰ চকুলোৰে উচুপি উঠিল মল্লযুঁজাৰু ভিনেশ ফগাতৰ দুচকু। পেৰিছ অলিম্পিকত পদক বঞ্চিত হলেও ইতিমধ্যে ৰাইজৰ হৃদয় জেদিছে ভিনেশে। শনিবাৰে দেশৰ মাটিত ভৰি থোৱাৰ পিছত চকুত চকুলো লৈয়ে এখন জীপেৰে হাৰিয়ানাৰ চাৰ্খি দাদুৰীৰ ঘৰত উপস্থিত হল ভিনেশ ফগাত। অহাৰ সময়ত বিমানবন্দৰৰ পৰা ঘৰলৈ বিশাল ৰেলীৰে অনুৰাগীয়ে আদৰি আদিলে ভাৰতীয় অলিম্পিয়ানগৰাকীক, জনালে উষ্ম আদৰণি। দিল্লী বিমানবন্দৰত সাক্ষী মালিকক লগ পাই সাৱটি ধৰি উচুপিলে আবেগবিহ্বল ভিনেশে। ভিনেশৰ খেলৰ দক্ষতাক মল্লযোদ্ধা সাক্ষী মালিকে কৰিলে উচ্চ প্ৰশংসা। পেৰিছ অলিম্পিকত দুৰ্দান্ত প্ৰদৰ্শন কৰি ফাইনেলত প্ৰৱেশ কৰে যদিও অন্তিম ক্ষণত দুৰ্ভাগ্যজনক ওজন বৃদ্ধিৰ বাবে খেলাৰ পৰা বঞ্চিত হৈছিল মহিলা মল্লযুঁজাৰুগৰাকী। অলিম্পিক কৰ্তৃপক্ষৰ সিদ্ধান্তত ভাৰতীয় ক্ৰীড়াপ্ৰেমী আশাহত হৈছিল যদিও সকলোৰে সহানুভূতি আছিল ভিনেশৰ কাষত। মল্লযোদ্ধা বজৰং পুনিয়াই কলে এয়া ভিনেশ ফগাতৰ বাবে এক ৰাজকীয় আদৰণি। ইফালে নিশ্চিত পদকৰ পৰা বঞ্চিত হৈ হৃদয় ভঙাৰ ব্যথা বুকুত পুহি ৰাখিছে ভিনেশে। কিন্তু অনুৰাগীৰ মৰমে উদ্যম অটুট ৰাখিছে খেলুৱৈগৰাকীৰ। নিজৰ দুৰ্ভাগ্যৰ কথা সোঁৱৰি ভিনেশে কলে কবলৈ বহুত আছে, কিন্তু প্ৰকাশৰ বাবে পৰ্যাপ্ত শব্দ নাই। মাথোন এয়াই কব খোজো, কেতিয়াও হাৰ মনা নাছিলো, শেষলৈকে যুঁজ জীয়াই ৰাখিছিলো, হয়তো সময় মোৰ পক্ষত নাছিল, কেতিয়াও হাৰ মনা নাছিলো, বন্ধ কৰা নাছিলো অন্তিম প্ৰচেষ্টা, কিন্তু সময় মোৰ পক্ষত নাছিল। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।